গাধ কবন্ধ মাৰি স্বৰ লৈলা প্ৰাণ একো সুধিলেও নকয় দেখোন কি হ'ল জানো দুখ নক প্ৰভু কৰিলা নিজান পাগল হ'ল নেকি একে পাত চৰে मेरा चैन वैन सब उजड़ा जालिम नजर हटा ले मेरा चैन মান ধুনীয়া কি নাম তোমাৰ कैकरी হোৱাট টেকলি কেকৰি গলে দে কক চুবালা নে গিলিলা গিলি দিলো কক হা কথাটো গিলিম এতিয়া হজম কৰিম জলদি কক এনেকৈ ভাত নাখায় নহয় আপুনি এতিয়া সেইবোৰ ক'ব নে আপুনি মোক কথাটো ক'ব কথাটো কেনেকৈ আৰম্ভ কৰো সেইটোৱেতো ভাবি পোৱা নাই মুখেৰে মুখেৰেতো কম কিন্তু ঐ খচা কৈ গাহৰি বাৰীত সোমাই কৈছো নৌ খাই আছিলা মই গৈ ওলাইছো তাত গাহৰি মোলৈ নোচাই কেজে দিছিলা সৰস্বতী কওঁ তোমাক ভাঙি পাতি তুমি কিয় সতী নহয় জানা তামুলো নহলো খালি দেখুৱা বলে চৰায়ো নহলো উৰি যাব কৃষ্ণ তোৰ আকৌ এজনী ছোৱালী হ'ল सब भगवान का देन है आकृति राखिছো নামটো বৰ ধুনীয়া নাম দে এনে সৰ্বমুঠ কিমান হ'লগে এতিয়ালৈকে তিনজনী আৰু এতিয়ালৈকে মানে সামৰ আৰু বজাৰখন লাজৰ উৰণি গুচাই এবাৰ ঘূৰি চোৱা মুহিমি মোৰতো লাষ্টত বেছিকেহে লাগিছে এবাৰ ঘূৰি চোৱা তোমাৰ লাজ টিকা দাঙি দৌৰ দিব বুকু ফালি লিখি ল'ম তোমাৰ নাম লিপিকা চিৰি কপে বুকু যদি নেপাওঁ কাষত তোমাক